মৰমৰ ছাত্ৰ ছাত্ৰীসকল শিৱসাগৰ জিলাৰ ইউটিউব চেনেল ই প্ৰজ্ঞালৈ মই স্মিতা বৰুৱাই তোমালোকক স্বাগতম জনাইছোঁ। আজি মই তোমালোকৰ লগত ইংৰাজী পাঠ্যক্ৰমৰ ক্লাছ ছেভেনৰ এটা লেচন আলোচনা কৰিম। বাট বিফৰ গয়িং টু দ্য লেচন আই ৱান্ট টু ডিছকাছ ছামথিং উইথ ইউ। তোমালোকে বাৰু সপোন দেখানে? প্ৰত্যেকৰ জীৱনতো কিবা এটা হোৱাৰ সপোন থাকে। ডাঙৰ হয় মই কিবা এটা হ'ম, প্ৰত্যেকৰে একোটা সপোন থাকে, নহয়নে বাৰু? ঠিক তেনেদৰে মোৰো এটা সপোন আছিলে যে মই সৰুতে মোৰ এটা সপোন আছিল যে মই ডাঙৰ হয় এগৰাকী শিক্ষয়িত্ৰী হ'ম, আৰু সেই সপোনটো মোৰ আজি পূৰণ হ'ল। ঠিক তেনেদৰে তোমালোকৰো সেই সপোন আছে যে কিবা এটা নহয় কিবা এটা হ'ম ডাঙৰ হ'লে, নহয়নে বাৰু? এতিয়া মই তোমালোকক এখন ছবি দেখুৱাম, সেই ছবিখন চাই তোমালোকে কোৱাচোন বাৰু এই মহিলাগৰাকী দেখিছানে, এই মহিলাগৰাকী কোন বাৰু তোমালোকে ধৰিব পাৰিছানে? এইগৰাকী হৈছে অসমীয়া চলচ্চিত্ৰৰ এগৰাকী খ্যাতনামা ছবি নিৰ্মাতা নিমা দাস। আৰু সেই ওচৰৰ ছবিখন মন কৰাচোন তোমালোকে, এজনী সৰু ছোৱালী দেখিছানে, সেই সৰু ছোৱালীজনীৰ বাস্তৱ জীৱনৰ ওপৰত তেখেতে এখন ছবি নিৰ্মাণ কৰিছিল, আৰু সেই ছবিখনৰ নাম হৈছে কি, ভিলেজ ৰকষ্টাৰ্ছ। এই কণমানি ছোৱালীজনীৰ এটা সপোন আছিলে, তাই এটা সপোন দেখিছিলে, তাইনো সপোনটো কি, তাইৰ সপোনটো পূৰণ হ'ল নে নাই, সেই কথা আমি যেতিয়া পাঠৰ মাজলৈ যাম তেতিয়া আমি সেই কথাখিনি গম পাম। ভিলেজ ৰকষ্টাৰ্ছৰ ছবিখনৰ মূল চৰিত্ৰটো হৈছে এজনী কণমানি ছোৱালী, আৰু এই ছবিখনত ৰীমা দাসে ছোৱালীজনীৰ নাম দিছিলে ধুনু। আৰু ধুনুৰ সেই সপোনটো পূৰা হ'ল নে নাই, সেই কথা আমি আমাৰ পাঠৰ যোগেদি জানিব পাৰিম। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এতিয়া গম পাইছাই মই কোনটো লেচনৰ বিষয়ে তোমালোকৰ লগত ডিছকাছ কৰিবলৈ গৈছোঁ। লেচনটোৰ নাম হৈছে ধুনুজ গীতাৰ। এতিয়া আমি পাঠটোৰ মাজলৈ যাওঁ। Now I'm going to read the lesson aloud and you are instructed to follow me. Let us read about a young girl called Dhunu who wanted to be a musician, a rock star. Dhunu is the name given to this young girl from Kalardia village near Saigaon in Kamrup district of Assam by celebrated Assamese filmmaker Rima Das. Etiami ধুনু নামৰ এজনী ছোৱালীৰ বিষয়ে পঢ়োঁ, আৰু সেই ধুনুৱে কি হ'ব বিচাৰিছিলে, এগৰাকী সংগীতজ্ঞ হ'ব বিচাৰিছিলে। ধুনু হৈছে অসমৰ কামৰূপ ডিষ্ট্ৰিক্টৰ ওচৰৰ ছয়গাঁও নামৰ ঠাইখনৰ ওচৰতে এখন কালাৰদিয়া নামৰ ভিলেজ আছিলে, গাঁও আছিলে, সেই গাঁওখনৰে ছোৱালী হৈছে ধুনু। আৰু ৰীমা দাসে ছবিখনত সেই কণমানি ছোৱালীজনীৰ নাম দিছিলে কি, ধুনু। উই ন' অফ ধুনু এণ্ড হাৰ ড্ৰিমছ ফ্ৰম ৰীমা দাস মুভি ভিলেজ ৰকষ্টাৰ্ছ হুইচ অ'ন ছেভাৰেল প্ৰেষ্টিজিয়াছ প্ৰাইজেছ ইনক্লুডিং দ্য স্বৰ্ণকমল এৱাৰ্ড ফৰ বেষ্ট ফিচাৰ ফিল্ম ইন 2017 এট দ্য 65th নেশ্যনেল ফিল্ম এৱাৰ্ডছ 2018। Village Rockstars was also India's official entry in the Best Foreign Film category at the 91st Academy Awards Oscars and was much appreciated even though it did not win an Oscar. Dhunur hopun bilakor kotha ami Rima Dasor sobi Village Rockstar pra janibo pariso. A cinema khone bohutu sanmaniya bata labh korisile 2018 চনৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত 2017 চনৰ এখন সৰ্বশ্ৰেষ্ঠ ছবি হিচাপে ভিলেজ ৰকষ্টাৰে স্বৰ্ণকমল বঁটা লাভ কৰিছিলে, আৰু তাৰ লগতে বহুতো সন্মানীয় বঁটা লাভ কৰিছিলে। 91তম অস্কাৰ এৱাৰ্ডলৈও ভিলেজ ৰকষ্টাৰ এই ছবিখনে
আনুষ্ঠানিকভাৱে বিদেশী ছবিৰ সৰ্বশ্ৰেষ্ঠ বিদেশী ছবি শ্ৰেণীলৈ মনোনীত হৈছিল। ধুনু ইজ এ 10-year-old গাৰ্ল হু লিভছ উইথ হাৰ মাদাৰ এণ্ড এল্ডাৰ ব্ৰাদাৰ মানৱেন্দ্ৰ। হাৰ ফাদাৰ ডাইড সাম টাইম এগো এণ্ড দে আৰ কোৱাইট পুৰ। ধুনুজ মাদাৰ ট্ৰাইজ টু মেক এ লিভিং বাই চেলিং স্নেক্স এট লোকেল ইভেণ্টছ এণ্ড ধুনু হেল্পছ হাৰ হুৱেন চি ইজ নট এট স্কুল। ধুনুৰ মাকে যেতিয়া স্থানীয় উৎসৱসমূহ হয় সেই উৎসৱসমূহত লঘু আহাৰ বিক্ৰী কৰি জীৱন নিৰ্বাহ কৰিছিল আৰু ধুনুৰ যেতিয়া স্কুল নাথাকে বা বিদ্যালয় নাথাকে ধুনুও কি কৰিছিলে মাকক সহায় কৰিছিলে। ইন হাৰ ফ্ৰী টাইম ধুনু স্পেণ্ডছ হাৰ টাইম প্লেয়িং উইথ হাৰ পেট গট এণ্ড হাৰ ফ্ৰেণ্ডছ ৰিংকু বলৰাম বিষ্ণু এণ্ড ভাস্কৰ। শ্বি লাভছ টু ক্লাইম ট্ৰিজ ৰাইড বাইচাইকেল swim in the river and play in the paddy fields with her friends. The women of the village often scold her for not behaving like a girl, spending time with boys and playing boys games. Dhunue tai ajori samoy khini kenege kotai janane dhunue tai ajori samoy khini ki kore tai jitu পোহনীয়া ছাগলী আছে সেই পোহনীয়া ছাগলীটোৰ লগত খেলি সময় কটাই আৰু তাইৰ বন্ধুবিলাক বন্ধুবৰ্গ ৰিংকু বলৰাম বিষ্ণু ভাস্কৰ এওঁলোকৰ লগত খেলি সময় কটায়। আৰু ধুনুৱে গছ বগাই ভাল পায় সাঁতুৰি ভাল পায় পথাৰত খেলি ভাল পায় তাই বন্ধুবৰ্গৰ লগত পথাৰত খেলি ভাল পায় আৰু সেইকাৰণে কি হয় তাই গাঁৱৰ সেই মহিলাসকলে প্ৰায়ে গালি পাৰে কাৰণ তাই ছোৱালীৰ নিচিনা আচৰণ নকৰে তাই ল'ৰাবিলাকৰ লগত খেলে গছত উঠে পথাৰত গৈ খেলি থাকে ল'ৰাবিলাকৰ লগত সেইকাৰণে প্ৰায় কি কৰে সেই গাঁৱৰ মহিলাসকলে তাইক গালি পাৰে আৰু কয় যে ছোৱালী হৈও ল'ৰাৰ লগত খেলা বা ল'ৰাৰ নিচিনা আচৰণ কৰা। বাট হাৰ মাদাৰ ডাজ নট ষ্টপ ধুনু ফ্ৰম ডুইং এনিথিং চি লাইকছ এণ্ড ইনষ্টিড গেটছ এংগ্ৰি উইথ দ্য আদাৰ ওমেন। She reminds them that none of them came to help her after her husband's death. She has been doing both a man's job as well as a woman's job, earning money and looking after her children, her animals and her land. Kintu dhunur maake dhunu ketiao tai kori bhal pa kaam bila kor para badha diya nasil tai jikini kaam kori bhal paisil hei kaam khini korar para ketiao badha diya nasil ar tar poriborte ধুনুক গালি পৰা সেই গাঁৱৰ মহিলাসকলকে তেওঁ খং কৰিছিলে কি বুলি কৈছিলে আৰু তেওঁ কৈছিলে যে যেতিয়া তেওঁৰ স্বামীৰ মৃত্যু হৈছিলে বা ধুনুৰ দেউতাকৰ মৃত্যু হৈছিলে কিন্তু সেইটো সময়ত কিন্তু সেই মহিলাসকলে আহি তেওঁক সহায় কৰা নাছিলে সকলোখিনি কাম ধুনুৰ মাকে অকলশৰে কৰিবলগীয়া হৈছিলে ল'ৰা ছোৱালী চোৱা চিতা কৰা খেতি পথাৰ চোৱা চিতা কৰা পইচা উপাৰ্জন কৰা সকলোখিনি কাম ধুনুৰ মাকে অকলশৰে কৰিবলগীয়া হৈছিলে আৰু সেইটো সময়ত কিন্তু সেই মহিলা কি কৰি মহিলাসকল আহি তেওঁক কেতিয়াও সহায় কৰা নাছিল। ওৱান ডে ধুনু এণ্ড হাৰ ফ্ৰেণ্ডছ কাম আপন এ গ্ৰুপ অফ বয়জ প্ৰেক্টিচিং মিউজিক ফৰ এ লোকেল ইভেণ্ট। দ্য মিউজিচিয়ান টেক নো নটিচ অফ দ্য ইয়ং চিলড্ৰেন হু কোৱাইটলি কাম ইন টু দ্য ৰুম এণ্ড ষ্টেয়াৰ এট ডেম ফেচিনেটেড বাই দ্য ইনষ্ট্ৰুমেণ্টছ। ধুনু এণ্ড হাৰ ফ্ৰেণ্ডছ টাচ দ্য ইনষ্ট্ৰুমেণ্টছ উইথ কিউৰিয়াচিটি এণ্ড ছাৰপ্ৰাইজ হেভিং নেভাৰ কাম চ' ক্ল'জ টু মিউজিচিয়ানছ। এদিনাখন ধুনু আৰু ধুনুৰ বন্ধুসকলে এটা তেওঁলোকৰ গাঁৱলৈ স্থানীয় এটা অনুষ্ঠান পৰিৱেশন কৰিবলৈ সংগীতৰ এটা দল আহিছিলে আৰু তেওঁলোকে কি কৰি আছিলে এটা ৰুমত সংগীতৰ অভ্যাস কৰি আছিলে প্ৰেক্টিচ কৰি আছিলে সেইটো সময়তে ধুনু আৰু ধুনুৰ লগৰীয়াসকলে সেই ৰুমটোলৈ মনে মনে সোমাই গৈ তেওঁলোকে প্ৰেক্টিচ কৰা চাই আছিল আৰু তেওঁলোকে যে যিবিলাক ইনষ্ট্ৰুমেণ্ট বজাইছে যিবিলাক বাদ্যযন্ত্ৰ বজাইছে সেইবিলাক দেখি তেওঁলোক মুগ্ধ হৈছিল আৰু তেওঁলোকে সেই বাদ্যযন্ত্ৰবিলাক হাতেৰে চুই চাইছিল আৰু কাৰণ তেওঁলোকে কেতিয়াও সংগীতৰ সংগীতজ্ঞসকলৰ ইমান ওচৰলৈ তেওঁলোক কেতিয়াও অহা নাছিল। এতিয়া আমি ইমানখিনিলৈকে যিমানখিনিলৈকে আমি আলোচনা কৰিলোঁ তোমালোকে নিশ্চয় বুজি পাইছা আৰু এতিয়া আমি
কি নতুন শব্দ পাইছো, সেই নতুন শব্দবিলাক চাওঁচোন আহা। যিমানখিনিলৈকে আমি আলোচনা কৰিলোঁ আশা ৰাখিছোঁ তোমালোকে সকলোৱে বুজি পাইছা, আৰু আমি যিবিলাক নতুন শব্দ পাইছোঁ সেই নতুন শব্দবিলাকৰ অৰ্থ মই বৰ্ডত লিখি দিছোঁ, তোমালোকে চাই লোৱা। মিউজিচিয়ান, সংগীতজ্ঞ, চেলিব্ৰেটেড, যশস্বী, প্ৰেষ্টিজিয়াছ, সন্মানীয়, স্কল্ড, গালি পৰা, ৰিমাইণ্ড, মনত পেলোৱা, ফেচিনেট, মুগ্ধ হোৱা, কিউৰিয়াচিটি, কৌতূহল, ছাৰপ্ৰাইজ, আচৰিত। তোমালোকে নিজৰ বহী লিখি ল'বা আৰু মই এতিয়া নেক্সট পেৰাগ্ৰাফটোলৈ যাওঁ। স্পেচিয়েলি ফেচিনেটেড বাই দ্য গিটাৰ এণ্ড লেটাৰ টেলছ হাৰ ফ্ৰেণ্ডছ ডেট দে শ্বুড ফৰ্ম দেয়াৰ অ'ন বেণ্ড, চি এণ্ড হাৰ ফ্ৰেণ্ডছ মেক ষ্টাইৰোফোম কাটআউটছ অফ গিটাৰছ এণ্ড আদাৰ ইনষ্ট্ৰুমেণ্টছ এণ্ড প্ৰিটেণ্ড টু প্লে দেম অন ষ্টেজ ইন দ্য ৰেইনছ এণ্ড ইন দ্য ফিল্ডছ। The trees, clouds, cows, gods and other children become their audience and they begin living their rockstar dreams. Dhunu specially akrokhita hoisile guitar khonor proti. Ki horboti akrokhita hoisile guitar khonor proti. Aru tai logor bilako ki koisile baro? Tai logor bilako koisile tai friends bilako koisile je teoluke eta band banabo. Music or eta band banabo. Aru তেওঁলোকে কি কৰিছিলে, ষ্টাইৰোফোম যিটোক আমি থাৰ্মকল বুলি কওঁ, দেখিছা নিশ্চয় তোমালোকে থাৰ্মকল মাছৰ কাৰ্টুনবিলাক দেখিছা, আৰু আমাৰ ঘৰলৈ অনা যিবিলাক কাপ প্লেটৰ বাকচবিলাক দেখিছা, সেইটো হৈছে কি থাৰ্মকল। আৰু সেই থাৰ্মকলৰ পৰা তেওঁলোকে কি কৰিছিলে, সেই ইনষ্ট্ৰুমেণ্টবিলাক বনাইছিলে আৰু ষ্টেজত তেওঁলোকে কি কৰা বজোৱাৰ নিচিনাকৈ এক্টিং কৰিছিলে, প্ৰিটেণ্ড কৰিছিলে। তেওঁলোকে ফিল্ডত বজাইছিলে, যেতিয়া বৰষুণ হয় বৰষুণত বজাইছিলে। আৰু তেওঁলোকৰ অডিয়েঞ্চ কোন আছিল বাৰু? তেওঁলোকৰ অডিয়েঞ্চ আছিল ক্লাউডছবিলাক, ট্ৰিজবিলাক, কাউজ এণ্ড দেয়াৰ ফ্ৰেণ্ডছ। ডিপ ইনচাইড দে ন' ডেট দে কেনট এফৰ্ড এ গিটাৰ, বাট ইনষ্টিড অফ কাৰ্চিং দেয়াৰ ডেষ্টিনি দে ফাইণ্ড দেয়াৰ হেপিনেছ প্লেয়িং উইথ দ্য ষ্টাইৰোফোম ইনষ্ট্ৰুমেণ্টছ। তেওঁলোকে ভালকৈ জানিছিলে যে গীটাৰখন তেওঁলোকে এফৰ্ড কৰিব নোৱাৰে, কিন্তু তথাপিও তেওঁলোকৰ সেই যে তেওঁলোকে সেই এক্টিংবিলাক কৰিছিলে, সেই এক্টিংবিলাক কৰি নিজকে সুখী কৰি ৰাখিছিলে। ওৱান ডে ধুনু আস্কছ হাৰ মাদাৰ ইফ চি হেজ মানি ইন দ্য বেংক টু বাই এ গিটাৰ, হুৱেন হাৰ মাদাৰ টেলছ হাৰ ডেট দে উড হেভ টু সেল অফ ধুনুজ গট মুনু টু বাই এ গিটাৰ। ধুনু ইজ শ্বকড এণ্ড ডাজ নট মেনশ্যন ইট এনি মোৰ, but she finds it impossible to give up her dream of buying a real guitar and starts doing odd jobs around the village to earn and save money. edina khon dhunue tar ma kok teor bankot ekhon guitar kiniboloi toka ase neki boli khudile tita dhunur ma ke kole je jodi he guitar ekhon kinibo lage dhunur jitu pet got ase munu tak ki koribo lagibo bikri koribo lagibo aur he kotha huni ধুনু শক্ত হৈছিলে আৰু সেই কথাটো ধুনুৱে কেতিয়াও উলিওৱা নাছিলে। আৰু কিন্তু তাইৰ কাৰণে সেই সপোনটো বাদ দিয়াটো ইম্পচিবল আছিলে, অসম্ভৱ, মানে ধুনুৱে কেতিয়াও সেই সপোনটো বাদ দিব খোজা নাছিলে। আৰু সেইকাৰণে কি কৰিছিলে, তাই কি কৰিছিলে বাৰু, গাঁৱত গৈ পেলাই তাই কিছুমান অড জবছ কৰিবলৈ ল'লে আৰু সেই অড জববিলাক কৰি ধুনুৱে কি কৰিলে, পইচা উপাৰ্জন কৰিলে, টকা মানি এণ্ড ছেভ দিছ মানি টু বাই এ গিটাৰ, আৰু সেই পইচাখিনি সাঁচি থৈ এখন গিটাৰ কিনাৰ পৰিকল্পনা কৰিলে। দ্য চিলড্ৰেন্স ফান ইজ কাট শ্বৰ্ট এজ দ্য মনচুন মান্থছ বিগিন, ইট ষ্টাৰ্টছ ৰেইনিং ভেৰি হেভিলি এণ্ড চুন দ্য ভিলেজ ইজ ফ্লাডেড, হাউচেজ কাম আণ্ডাৰ ৱাটাৰ, পেডি ফিল্ডছ আৰ ফ্লাডেড, animals die and the villagers can do nothing to save their valuable paddy, their homes and the little other things they own. Even the bridge that the children used to take to go to school is destroyed by the flood. Children bilakor rasoli bilakor jitu anand fun hey fun to ki hoisile jeta monsoon ahile monsoon ho loge loge komi ahibole arambho korile karon monsoonor khub beshi borokhun hoy আৰু বৰষুণ হোৱাৰ লগে লগে কি হ'ল, ফ্লাড হ'বলৈ ধৰিলে, গোটেই গাঁওখন ফ্লাডত বুৰ গ'ল আৰু সেইটো কাৰণে
তেওঁলোকে কি কৰিছিলে ভিলেজার্স বিলাকে তেওঁলোকৰ যিখিনি হা সম্পত্তি আছে ভেলুয়েবল থিংস আছে সেইখিনি সেভ কৰিব পৰা নাছিল আৰু সিহঁতৰ লৰাছোৱালীবিলাক স্কুললৈ যোৱাৰ যিখন ব্ৰিজ আছিলে সেই ব্ৰিজখনো কি হৈ গ'ল ডেষ্ট্ৰয় হৈ গ'ল ধুনু গেটছ ৱৰিড ডেট দ্য বেম্বো পোষ্ট ইন হুইচ চি চেভ হাৰ গীটাৰ মানি মে বি চুৱেপ্ট এৱে বাই দ্য ফ্লাড ইন দ্য ডেইজ ফলোয়িং দ্য ফ্লাডছ হাউ এভাৰ দ্য গীটাৰ ইজ ফৰগটেন চি পেচেণ্টলি ৱেইটছ ফৰ দ্য ফ্লাডছ টু ৰিচিড One evening, Dhunu and her friend Bhaskar go on a boat ride. She quietly tells him that if the embankment had been there a few years ago, her father would not have died. She fears that if the embankment gives way, the whole village will drown. Dhunu worried, chintito hoisil. For what she was worried? Because she thought that ভাবিছিল যে যদি বানপানী বেছি হয় ফ্লাড বেছি হয় তেতিয়া কি হ'ব তাইৰ যি যিখিনি টকা সাঁচি থৈছিলে এটা বেম্বো পষ্টত তাই কি কৰিছিলে তাইৰ টকাখিনি সাঁচি থৈছিলে সেইখিনি যদি উটি যায় তেতিয়া কি হ'ব আৰু সেইটো কাৰণে তাই খুব পেচেণ্টলি ধৈৰ্যৰে অপেক্ষা কৰিছিল কিহৰ কাৰণে যে বানপানী নাইকিয়া হওক আৰু তাৰপিছত কি হ'ল এদিনাখন তাইৰ ফ্ৰেণ্ড ভাস্কৰৰ লগত তাই নাৱত গৈ আছিলে নাৱত গৈ থাকোঁতে তাইক ভাস্কৰক কৈছে যদি বহু বছৰ আগতে সেই এম্বেকমেণ্টটো থাকিলে হয় তেতিয়া হয়তো তাইৰ দেউতাকৰ মৃত্যু নহ'লহেঁতেন আৰু এতিয়া যদি এই এম্বেকমেণ্টটো ভাঙি যায় তেতিয়াহ'লে কি হ'ব গোটেই গাঁওখন পানীত উটি যাব পানীত বুৰ যাব ওৱান ডে After the flood have finally gone, Dhunu's mother spots her sleeping with the styrofoam guitar. Seeing this, she realizes how much Dhunu still longs for a guitar. She wants to fulfill her daughter's dream and secretly visits a music shop to ask about a cheap guitar. But there she realizes that buying a guitar is still outside her reach. Edinahon. কি হ'ল বানপানী অৱশেষত শেষ হ'ল আৰু তাৰপিছত এদিন ধুনুৰ মাকে দেখিলে যে ধুনুৱে তাইৰ গীটাৰখন লৈ শুই আছে আৰু তেতিয়া ধুনুৰ মাকে গম পালে যে এখন গীটাৰৰ প্ৰতি ধুনুৰ কিমান আগ্ৰহ আৰু বিকজ অফ ডেট চি ৱেন টু এ শ্বপ চিক্ৰেটলি আৰু মনে মনে সেইকাৰণে তেওঁ এখন দোকানলৈ গ'ল য'ত বাদ্যজন মিউজিকৰ মিউজিকেল ইনষ্ট্ৰুমেণ্টছবিলাক কিনিবলৈ পোৱা যায় তালৈ গ'ল আৰু এখন চিপ গীটাৰৰ কথা সুধিলে কিন্তু যেতিয়া গীটাৰৰ কথা সুধিলে তেতিয়া গীটাৰৰটো যথেষ্ট দাম সেইকাৰণে চি কেনট এফৰ্ড টু বাই এ গীটাৰ আৰু তেওঁ এখন গীটাৰ কিনিবলৈ গীটাৰ কিনাৰ সামৰ্থ তেওঁৰ নাই উইল ধুনুজ মাডাৰ চেল হাৰ গট এণ্ড মেনেজ টু বাই দ্য গীটাৰ অৰ উইল ধুনুজ ড্ৰিম অফ হেভিং এ ৰিয়েল গীটাৰ অলৱেজ ৰিমেইন এ ড্ৰিম এতিয়া কথা হ'ল ধুনুৰ মাকেতো গীটাৰখন কিনিবলৈ গ'ল আৰু গীটাৰখন কিনাৰ সামৰ্থ যিহেতু তেওঁৰ নাই তেতিয়াহ'লে কি হ'ব ধুনুৰ সপোন সপোন হৈ ৰ'ব নেকি নে ধুনুৰ মাকে ধুনুক সেই গীটাৰখন দিবৰ বাবে তেওঁৰ পোহনীয়া তেওঁলোকৰ অতিকে মৰমৰ সেই পেটগতটো বিক্ৰী কৰিব লাগিব নেকি এতিয়া কি হয় চাওঁচোন ধুনু এণ্ড হাৰ ফ্ৰেণ্ডছ আৰ টৰ্ণ বিটুইন দ্য মেজিক অফ ড্ৰিমছ এণ্ড দ্য হাৰ্ছনেছ অফ ৰিয়েলিটি বাট ধুনু বিলিভছ ডেট ইফ ইউ ৰিয়েলি ৱান্ট চামথিং এণ্ড ৱৰ্ক টুৱাৰ্ডছ ইট ইউ কেন এচিভ ইট হাৰ আইজ আৰ ব্ৰাইট উইথ দ্য হোপ ডেট চাম ডে চি উইল প্লে এ গীটাৰ আৰু তাৰপিছত কি হ'ল ধুনু আৰু ধুনুৰ বন্ধুবিলাকৰ যিটো ড্ৰিম আছিল সেই ড্ৰিমটো বাস্তৱৰ যিটো সত্যতা তাৰ মাজত কি হৈছিলে ভাগি ছিগি যোৱাৰ নিচিনা হৈছিলে কিন্তু ধুনুৰ এটা বিশ্বাস আছিল যে যদিহে আমাৰ নিজৰ আত্মবিশ্বাস থাকে আৰু যদি আমি লক্ষ্যত উপনীত হ'বলৈ আমি কষ্ট কৰোঁ বা সেই লক্ষ্যবোৰ যদি আমাৰ স্থিৰ হয় ডেফিনেটলি উই কেন এচিভ দ্য গ'ল আৰু আমি নিশ্চয় এদিন কি হ'ব পাৰিম সাৰ্থক হ'ব পাৰিম আৰু আমি সেই লক্ষ্যত উপনীত হ'ব পাৰিম এতিয়া তোমালোকে শব্দ অৰ্থখিনি চাই লোৱা প্ৰিটেন মানে হৈছে কি অভিনয় কৰা অডিয়েঞ্চ দৰ্শক ডেষ্টিনী
ভাগ্য বা আমি নিয়তি বুলিও কওঁ ইম্পসিবল অসম্ভৱ ডেষ্ট্ৰয় ক্ষতিগ্ৰস্ত হোৱা ফগট পাহৰি যোৱা পেচেণ্টলি ধৈৰ্যৰে এম্বেকমেণ্ট বান্ধ বা মথাউৰি হাৰ্ছনেছ নিষ্ঠুৰতা মৰম ছাত্ৰ ছাত্ৰীসকল তোমালোকে নিশ্চয় পাঠটো ভালদৰে বুজি পাইছা আৰু মই তোমালোককো কওঁ যিটো তোমালোকৰ সপোন আছে তোমালোকৰ যি যি সপোন আছে সেই সপোনবিলাক তোমালোকে যদি ফুলফিল কৰিব বিচাৰা ইফ ইউ ৱান টু বি এ ছাকচেছফুল মেন অৰ এ উইমেন দেন ইউ হেভ টু ডু হাৰ্ড ৱৰ্ক থেংক ইউ ভেৰি মাছ